কেতিয়া বৰষুণ জাক আহিব এনেকুৱা লাগিছে মানে এজাক নহয় পুৰা দুদিনমান বৰষুণ দিয়ে থাকিব লাগিব তেতিয়া সেই পৃথিৱীৰ ধূলিটো চাগে অকমান কমিব মানে ইমান ধূলি হৈছে ৰাতিপুৱা যদি আপুনি ডাষ্টিং কৰি ধুনীয়াকৈ ডাষ্টিং কৰিলে আকৌ আবেলিলৈকে আকৌ ধূলি জমা হৈ যায় আৰু সদায় ডাষ্টিং কৰাটো নহয় দিয়কচোন হেয়া চাওকচোন এদিন নে দুদিন ডাষ্টিং কৰা নাছিলোঁ এই অৱস্থা সদায় ডাষ্টিং কৰিব লাগে এই দিন কেইটাত মানে নহলে একদম ধূলিৰে অৱস্থা বেয়া হৈ যায় আৰু কাম কৰা মানুহক মই ডাষ্টিং কৰিব এই মেইনলি শোকেছ বিলাকৰ ডাষ্টিং কৰিব নিদিওঁ কিয় জানে নে এয়া চাওকচোন ভাঙি পেলাইছে সেইকাৰণে মই যিমান পাৰো নিজে ডাষ্টিং কৰোঁ আৰু এইটো মই কেলকাতাৰ পৰা আনিছিলোঁ তাৰপিছত তাই ভাঙি পেলালে মোৰ বৰ বেয়া লাগিছে মনটো আৰু এইটো শোপিচ দিছিলে মোৰ সৰু ছোৱালীৰ বেষ্ট ফ্ৰেণ্ড দৰ্শনা তাই ছিংগাপুৰৰ পৰা আনি দিছিলে আৰু এইটো দিছিলে মোৰ বাইদেৱে এইবোৰ কিছুমান এটা মেমৰিজো দিয়কচোন কোনোবাই দিয়া বা কিবা এনেকুৱাকে ভাঙিলে চিঙিলে মনটো বেয়া লাগে আৰু সেইকাৰণে মই যিমান পাৰোঁ এই শোকেছ বিলাকৰ ডাষ্টিং বা এনেকুৱা ধৰণৰ ভাঙা বস্তুবোৰ য'ত থাকে সেইবোৰৰ ডাষ্টিং মই নিজে কৰোঁ আগেয়া তোমাৰ কি কালাৰ প্ৰাইমাৰ অকল প্ৰাইমাৰটো কালাৰ ষ্টক আছে থাংকু সেয়া মোৰ কাৰণে প্ৰাইমাৰ লৈ আহিছে মই ইয়াত মই দেখুৱাম বাৰু আপোনালোকক এই প্ৰাইমাৰটোৰে কি কৰোঁ মানুহজনে আহিয়ে ক'লে যে তেখেতৰ ভোক লাগিছে আৰু মোৰো অকমান ভোক লাগি আছিলে গতিকে ভাবিলোঁ ফ্ৰুট চালাড এটাকে বনাওঁ একদম ক্ৰিমি ধুনীয়া ফ্ৰুট চালাড এটা গতিকে বলক আমি ফ্ৰুট চালাডটো ৰেডি কৰোঁ আৰু ফ্ৰুট চালাডটোৰ কাৰণে মই লৈছোঁ ইয়াতে ৱাটাৰমেলন গ্ৰেপছ আপেল আৰু বানানা আৰু অমিতাও দিম পাপায়া গতিকে আপোনালোকৰ ঘৰত যি ফ্ৰুটছ এভেইলেবল থাকে সেয়া দিলেই হ'ল এনেকুৱা কোনো নিয়ম নাই যে এইখিনি ফ্ৰুটছে দিব লাগিব আৰু ধুনীয়াকৈ ফ্ৰুটছখিনি আমি কাটি ল'লোঁ কাটি এটা ডাঙৰ বাউলত ফ্ৰুটছখিনি লৈ এতিয়া ক্ৰীম লৈছোঁ অলপ ফ্ৰেছ ক্ৰীম সেইখিনি আমি ধুনীয়াকৈ ফেটি ল'ম মানে ফেটি ল'লে টেষ্টটো বেছি ভাল হয় ফেটি কিনে আমি এই ফ্ৰুট চালাডটোৰ ওপৰত দি দিম মানে কাটি লোৱা ফ্ৰুটছখিনিৰ ওপৰত আৰু ইয়াত আপোনালোকে সোৱাদ অনুযায়ী চাট মছলা বা ব্লেক সল্ট যোনে যি ভাল পায় আৰু হানি দিব পাৰে হানি দিলে খুব ভাল লাগে আৰু অকণমান এনে ফ্ৰুটছ কাটি লোৱা ফ্ৰুটছেৰে মই গাৰ্নিচিং কৰি দিলোঁ দিয়াৰ পিছত এয়া ৰেডি হৈ গ'ল আমাৰ ফ্ৰুট চালাড হে গাইজ মই যে আপোনালোকক কৈছিলোঁ প্ৰাইমাৰ আনিছিলে যে মোৰ মিষ্টাৰে দেখিছে এই প্ৰাইমাৰ আনিছে এই ৰেকখনৰ কাৰণে তাৰমানে পিছপিনে পৰি আছিলে ইয়াৰ ওপৰত কিছুমান অলাগতিয়াল বস্তু তুলি থোৱা আছিলে তাৰপিছত সেইবোৰ বস্তু মই বেলেগ জেগাত থৈ ভাবিলোঁ এই ৰেকখনত মই ধুনীয়াকৈ কালাৰ চালাৰ কৰি কিনে ফুল সজাম মানে ফুলৰ টাববোৰ ইয়াৰ ওপৰত থৈ দিম আৰু আমাৰ লায়চিম্বাক দেখিছেনে এনেকৈ মোৰ পিছে ঘূৰি ফুৰে আৰু দুইটা বহুত লেতেৰা হৈছে গা ধুৱাই দিব লগা হৈছে কিন্তু পানী নাই কাৰণে গা ধুৱাই দিয়া নাই বহুত দিন হ'ল ভাবিছোঁ কালিলৈকে দুইটাকে ভালকৈ গা ধুৱাই দিম আৰু মই কেতিয়াবা সময় পালে অকণমান ইহঁতৰ লগত খেলোঁ ইহঁতেও ভাল পায় খুব ফূৰ্তি পায় ইহঁতৰ লগত খেলিলে আকৌ কি হয় জানে না এনেকৈ ফূৰ্তি কৰি দুইটাই কাজিয়া মানে দুইটাই খেলি থাকি দুইটাই কাজিয়া লাগি যায় এই আমাৰ মানুহৰ বাচ্চাবিলাক যেনেকুৱা মানে সেনেকুৱাই মানুহৰ বাচ্চাবিলাকো চাবচোন পোৱালিবিলাকে এনেকৈ খেলি থাকি আকৌ কাজিয়া লাগে আকৌ ভাল হৈ যায় ঠিক কুকুৰ দুটাও মোৰ মানে পোৱালি দুটাও এনেকুৱাই এনেকৈ খেলি থাকি পূৰা কাজিয়া লাগিব আকৌ অকণমান পিছত আকৌ ভাল হৈ যাব আৰু মোৰ বাৰান্দাখন বহুত ডাঙৰ এই বাৰান্দাখনত বহুত ফুল আছিলে আগতে পুৰা লম্বা যিমান দীঘল বাৰান্দাখন সিমান ফুল আছিলে কিন্তু পানীৰ অভাৱত ফুলবোৰ বেয়া হৈ যোৱাৰ কাৰণে মই সেইবোৰ ফুল টাববোৰ চব তলত নমাই দিলোঁ কিছুমান মৰি গ'ল কিছুমান আছে ভাবিছোঁ সেই ৰেকখনতে আৰু এতিয়া ফুল সজাম আৰু এই কাজিয়া ষ্টাৰ্ট চাওক পাইছে কি হ'ল কাজিয়া শেষ হোৱা নাই থাক কাজিয়া লাগি থাক দুইটা কাজিয়া লাগি থাক
যেহেতু হবিছৰ সময় হ'ল এয়া মই হবিছৰ ভাত বহুৱাই দিছোঁ আৰু আজি ভাবিছোঁ অকণমান নিমকি বনাম আৰু নিমকি বনোৱাৰ আগতে আপোনালোকক এটা বস্তু দেখুৱাওঁ এইটো হৈছে এয়াৰ ফ্ৰায়াৰ পেপাৰ লাইনাৰ এই পেপাৰ লাইনাৰটো আমাৰ এয়াৰ ফ্ৰায়াৰৰ যিখন ট্ৰে থাকে সেইখন ফুটা ফুটা থাকে আৰু কিছুমান বস্তু বনালে তলত পৰি কিনে লেতেৰা হৈ যায় সেইকাৰণে এই পেপাৰখন ব্যৱহাৰ কৰা হয় আৰু এইখন ৰেচিপি বনালেও এইখনৰ ইউজ হয় এইখনৰ এটা পেকেটত 100টা মান পিচ থাকে আৰু বেছিও দাম নহয় 200 মান টকা লয় আপোনালোকে এইটো ব্যৱহাৰ কৰিব পাৰে আৰু এতিয়া মই নিমকি যোগাৰ কৰিবৰ কাৰণে এয়া ৰেডি কৰিছোঁ এয়া মই ময়দা লৈ লৈছোঁ আৰু লৈছোঁ 1 চামুচ বেকিং পাউডাৰ সৰু চামুচেৰে আৰু এয়া 1 চুটকি আমাৰ খোৱা সোডা আৰু লৈছোঁ কালজিৰা কিছুমানে এইটো কলা জিৰা বুলিও কয় আৰু লম মই সোৱাদ অনুসৰি নিমখ আন্দাজ মতে আৰু ইয়াত দিছোঁ মই ৰিফাইন তেল আপোনালোকে ঘিউ দিব পাৰে মই ৰিফাইন তেল দিছোঁ এইটো কিন্তু একদম স্কিপ নকৰিব দেই এইটো জৰুৰী এই ৰিফাইন তেলটোৰে এনেকৈ ময়দাখিনি বা আটাৰে বনালে আটাখিনি যদি ভালকৈ মাৰি লয় তেতিয়াহে মানে ভাল হয় নিমকিটো খাবলৈ কোমল হয় আৰু এয়া মই নৰ্মেল পানীৰে ডোটো ৰেডি কৰি লৈ 1 ঘণ্টাৰ কাৰণে ৰাখি দিম আৰু এখন কেৰাহীত হেপিনে মই তেল গৰম হ'বলৈ দিছোঁ আৰু আনপিনে মই এয়া নিমকিবোৰ এনেকৈ কাটি লৈছোঁ আচলতে নিমকি মানে মই আজি এটা বেলেগ শেপ দি কিনে নিমকিটো বনাম গতিকে আপোনালোকে চাই থাকিবচোন কেনেকুৱা শেপ দি কিনে মই নিমকিটো বনাওঁ এনেকৈ স্কুৱেৰ টাইপত কাটি ল'ব লাগিব দেখিবলৈ চাওকচোন কি সুন্দৰ হৈছে একদম শংখটোৰ নিচিনা হৈছে আৰু এয়া তেল গৰম হৈ গ'ল এতিয়া মই এই গোটেইখিনি নামকিন ইয়াতে ভাজি ল'ম নিমকি আমি যেনেকৈ ভাজো তেনেকৈ ভাজি ল'ম মিডিয়াম ফ্লেমত ধুনীয়াকৈ উলট পালটকৈ আমি ভাজি থাকিম আৰু এয়া খুব ধুনীয়াকৈ ফ্ৰাই কৰি ল'লোঁ হৈ গৈছে এইখিনি এতিয়া তেলৰ পৰা আমি নমাই দিম নমাই এখন বহল কাগজত পেপাৰত এনেকৈ ৰাখি দিছোঁ ঠাণ্ডা হ'বৰ কাৰণে ঠাণ্ডা হ'লে বৰ ধুনীয়া মচমচীয়া হ'ব এয়া গুড মৰ্নিং গাইজ আজি নেক্সট ডে কালি মোৰ কিচেনত বহুত ৰাতি হৈ গ'ল ৰাতি হৈ যোৱাৰ কাৰণে চব শুই গ'ল আৰু মই অকলে 12টা 12:30লৈকে কিচেনত কাম কৰি আছোঁ তাৰপিছত কিবা অকণমান ভয় লাগি মই কিবাকে মানে নামকিনখিনি বনালোঁ বনাই কিনে জোৰে কাম ততে এৰি থৈ যেনেকৈ আছিল তেনেকৈ এয়া কিচেনৰ অৱস্থা চাওক দেখিছেনে এইবোৰ ইয়াতে এনেকৈ এৰি থৈ মই একদম শুবলৈ গুচি গ'লোঁ আৰু ধুনীয়া নিমকি বনাইছোঁ ৰ'ব দেখুৱাই আছোঁ এয়া মোৰ নিমকি আৰু এইখিনি মই যে শংখৰ নিচিনাকৈ কৈছিলোঁ যে বনাইছিলোঁ বুলি এইখিনি একেই বস্তু কিন্তু অকণমান শেপটো বেলেগকৈ দি বনালে দেখিব ভাল দেখি এয়া এতিয়া এইবোৰ ভৰাই মেলি থওঁ আৰু কিচেন চাফা কৰোঁ যিহেতু খুৰা ঢুকুৱা আজি 12 দিন হৈছে আৰু 2টা দিন আছে মাজতে আমি এইবোৰ খাব নোৱাৰোঁ 2 দিন পাছতহে তেল মানে ভাজা বস্তু তেলৰ বস্তু খাব পাৰিম গতিকে বনাই থৈ দিলোঁ কিনো কৰি থাকোঁ গধূলিৰ সময়খিনি বুলি ভাবি বনাই থৈ দিলোঁ কোনোবা যদি আহে এই 2 দিনত দিম আৰু নহ'লে আমি একদম আৰু 2 দিন পিছৰ পৰা খাব পাৰিম আৰু আজি 12, 13, 14, 15 দিনৰ পৰা খাব পাৰিম আৰু আজিৰ ভিডিঅ'টোৰ ইমানতে সামৰণি মাৰোঁ যদি আপোনালোকৰ ভিডিঅ'টো চাই অকণমান হ'লেও ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল বাটনটো ক্লিক কৰি অল কৰি ৰাখিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে আৰু লাইক কৰিব শ্বেয়াৰ কৰিব
আৰু কমেণ্ট কৰি জনাব কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে তেতিয়াহ'লে আজিলৈ বাই বাই আপোনালোকক পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতি বাই